Hi everyone! কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভালে তো আজি হৈছে 12 জুলাই তো আজি আমাৰ ফেমিলিটোৰ কাৰণে বিশেষ দিন হয় তো বিশেষ দিন কেলেই হয় কাৰণটো কোৱাৰ আগতে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাব বিচাৰিছোঁ তো বিশেষ দিনটো সেইকাৰণেই যে আমাক ভগৱানে আজিৰ দিনটো বহুত প্ৰিচিয়াছ এটা গিফ্ট দিছে তো থাম্বনেইল চাইটো গম পাইছে চাগে আপোনালোকে বাট ষ্টিল মই ভিডিঅ'টো আজি অলপ ক্ৰিয়েটিভকৈ বনাব বিচাৰিছোঁ তো আপোনালোকে চাই থাকক ভাল পাব তো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো সেই দিন বিশেষ দিনটোৰ কাৰণে আমি আজি অকণমান সৰুকৈ চেলিব্ৰেশ্যন এটা কৰিব বিচাৰিছোঁ এনেই সৰুকৈ আৰু নট এ গ্ৰেণ্ড চেলিব্ৰেশ্যন তো আমাৰ প্ৰিচিয়াছ গিফ্ট আজিৰ দিনটো দিয়াৰ কাৰণে ভগৱানক ধন্যবাদ জনাইছোঁ আৰু লগতে সকলোৰে মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ যাতে আমাৰ প্ৰিচিয়াছ গিফ্টটো ভালে কুশলে থাকক তো আমাৰ প্ৰিচিয়াছ গিফ্টটো হৈছে আমাৰ ভতিজা ভতিজাকৰ বাৰ্থডে হয় আজি চ' তাৰ কাৰণে আমি এতিয়া ডেকৰেট কৰিবলৈ লৈছোঁ বস্তু বাহানি চব আহি গ'ল এতিয়া ডেকৰেট কৰিবলৈ ষ্টাৰ্ট কৰিব লৈছোঁ এতিয়া বেলুন চেলুন অকণমানকৈ ফুলোৱা হৈ গৈছে তো চাই থাকোঁ আপোনালোকে ডেকৰেশ্যনটো ডেকৰেশ্যনটো কৰি মেলি আপোনালোকক লগ পাইছোঁ তো ডেকৰেশ্যনৰ কাৰণে এইবোৰ বস্তু আহি গৈছে বেলুন আহি গৈছে বেলেগ বেলেগ কালাৰৰ বেলুন প্লেইন বেলুন এইফালে আছে হেৰি কি আছে জানো এইবিলাক গল্ডেন কালাৰৰ কিবা এটা আছে ডেকৰেশ্যনৰ কাৰণে এইবোৰ আছে এইফালে ষ্টাৰ তাৰপৰা ইয়াত আছে চিলভাৰ কালাৰৰ চিলভাৰী হেৰিটো প্লাষ্টিকৰ নিচিনাকৈ ডেকৰ কৰি হৈ গ'ল এইফালে কেনেকুৱা লাগিছে জনাব থুলমূলকৈ ডেকৰেট কৰিছোঁ আৰু আমাৰ বাৰ্থডে বয় এইটো হেপি বাৰ্থডে তাৰ পৰ্ট্ৰেইটটো চাওক কিমান ধুনীয়া লাগিছে কমেণ্ট কৰিব কেনেকুৱা লাগিছে And this portrait is made by this man. Hi, Bolo, hi. Come. Dekhiye, ye hum log ka birthday boy naras rehte hain. Koi misi hui hai mano. Oh, mujhe bolo. মানে মাই মাবি আরে লক্ষ্মী মিমা বলে এতিয়া আমি খাব লৈছোঁ পোৱালিকেইটা দিলোঁ চব এতিয়া আমি খাব লৈছোঁ
ইয়াত আছে কেক চিৰা আৰু বুট এণ্ড নাৰিকল, তাৰপৰা ইয়াত আছে স্প্ৰাইট আৰু আছে বেকাৰী বিস্কুট, খাই বৈ লগ পাইছোঁ দাদা। ভিডিঅ'টো মই ইমানতে সামৰি নি মাৰিছোঁ। কালি আমাৰ খোৱা বোৱা হোৱাৰ পিছত আৰু আলহী অহাৰ কাৰণে ভিডিঅ'টো কণ্টিনিউ কৰিব নোৱাৰিলোঁ আৰু গৰমো বেছি আছিলে। তো ইমানে দেখুৱাব পাৰিলে আপোনালোকক, কিমান ভালকৈ দেখালোঁ নাজানো। তো আই হোপ আপোনালোকে ভাল পালে ভিডিঅ'টো চাই পিনি। এনেই আমি সৰুবিলাকে কৰিলোঁ আৰু চেলিব্ৰেশ্যনটো বেছি ডাঙৰ দেখুৱাই নাই, কাৰণ ঘৰটো গা চাফা হৈ থকা নহ'লে প্লেনিংটো অলপ ডাঙৰকৈ প্ৰকাৰৰ প্লেনিং আছিলে। কিন্তু ঘৰত মানুহবোৰ গা চা বেয়া হৈ থকাৰ কাৰণে এনেকৈ চেলিব্ৰেট কৰাটো ভাল নহয় বুলি ভাবিলোঁ, আৰু চেলিব্ৰেট কৰি ভালো নাপালে হয়। তো তাৰ কাৰণে আৰু থুলমূলকৈ সৰু সুৰাকৈ পাতিলোঁ আৰু সেয়াই দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক। আশা কৰোঁ আপোনালোকে ভাল পালে, আৰু আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে ছাপৰ্ট কৰক, ছাবস্ক্ৰাইব কৰক, লাইক শ্বেয়াৰ কৰি দিয়ক, কমেণ্ট কৰি দিয়ক।